নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ পি নামৰ লোকসকলৰ দুহেজাৰ পঁচিছ বৰ্ষৰ সম্পূৰ্ণ ৰাশিফল শিতানটো এই বৰ্ষত আপোনালোকৰ ঘৰলৈ আহিব পাঁচটা ভাল খবৰ লগতে আপোনালোকে জানি ল'ব পাৰিব এই বছৰ আপোনালোকে কি কি সুযোগ সুবিধা লাভ কৰিব আৰু কি কি সমস্যা আহিব জ্যোতিষাস্ত্ৰৰ মতে নাম দি যেনেকৈ এজন মানুহৰ কথা জানিব পৰা যায় তেনেকৈ নামৰ প্ৰথম আখৰ দি মানুহজনৰ কথা সকলো জানিব পৰা যায় আপুনি কেনেকুৱা আৰু আপোনাৰ ভৱিষ্যত কেনেকুৱা হ'ব এই সকলোবোৰ কথা জানিব পৰা যায় নামৰ মাজতেই এজন মানুহৰ চৰিত্ৰ লুকাই থাকে ইয়াৰ ফলত আপোনালোকৰ জীৱনৰ ওপৰতো ই ডাঙৰ প্ৰভাৱ পেলায় আহক এতিয়া জানি লওঁ পি নামৰ জাতক জাতিকাসকলৰ দুহেজাৰ পঁচিছ চনটো কেনেকুৱা হ'ব যদি আপোনালোকৰ ৰাশিটোৰ বিষয়ে বা আপোনালোকৰ নামটোৰ বিষয়ে আপোনালোকে জানিব বিচাৰে তেনেহ'লে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো প্রকৃত করব পি নামৰ মানুহসকলৰ দুহেজাৰ পঁচিছ চনটো প্ৰচুৰ পৰিমাণে কৌতুহল হ'ব যিকোনো কথা জনাৰ কাৰণে বহু বেছি পৰিমাণে আপোনালোক কৌতুহল হৈ থাকিব এই বছৰ আপোনালোকৰ ক্ষমতা বৃদ্ধি পাবলৈ ধৰিব বিশ্বাস আপোনালোকৰ বৃদ্ধি পাব ক্ষমতাৰ লোভ লুকাই থাকিব আপোনালোকৰ মনৰ মাজত বিদ্যাৰ ক্ষেত্ৰত আপোনালোকৰ বহু বেছি ভাল দেখিবলৈ পোৱা যায় সকলো বস্তু জানিবৰ কাৰণে কৌতুহল হৈ থাকিব আপোনালোকৰ মনত পি নামৰ লোকসকলৰ সেই ক্ষেত্ৰত আপোনালোকৰ শিক্ষক হোৱা বা যদি ইচ্ছা আছে তেনেহ'লে আপোনালোকৰ এইবাৰ এই বৰ্ষতেই আপোনালোকৰ এই ইচ্ছা পূৰণ হ'ব পাৰে সেই ইচ্ছা আপোনালোকে পূৰণ কৰিবৰ কাৰণে অকণমান কষ্ট এই বছৰ কৰিব লাগিব তেওঁলোকে নিজৰ মতে সকলো বিচাৰিব পাৰিব আৰু নিজৰ মতে সকলো এওঁলোকে বিচাৰ বিবেচনা কৰি ল'ব পাৰিব সকলো ক্ষেত্ৰতে এওঁলোকে আগুৱাই যাব বিচাৰিলে সুন্দৰভাৱে যাব পাৰিব আনক সহায় কৰি ভাল পাব পি নামৰ মানুহে অলপ অকলে থাকিব বিচাৰিব পাৰে সকলোৰে লগত মিলি চলিব পাৰিব সকলোৰে লগত সমৰ্থনৰ সহায়ত আগুৱাই আপোনালোক যাব পাৰিব পি নামৰ মানুহসকলৰ দুহেজাৰ পঁচিছ চনটো বহু ভাল দেখিবলৈ পোৱা যায় এই বছৰ আপোনালোকৰ উপাৰ্জনৰ মাত্ৰা বৃদ্ধি পাবলৈ ধৰিব বা আগৰ তুলনাত উপাৰ্জনৰ মাত্ৰা বৃদ্ধি পাবলৈ ধৰিব নতুন সুযোগ সুবিধা আপোনালোকে লাভ কৰিব পাৰিব খোৱাৰ দিশত অকণমান চকু ৰাখিব লাগিব বিয়াৰ কাৰণে ৰৈ থকা লোকসকলৰ কাৰণে বিবাহৰ সম্ভৱ দেখিবলৈ পোৱা যায় কাৰণ সপ্তম ঘৰত বৃহস্পতি থকাৰ কাৰণে আপোনালোকৰ বিবাহৰ প্ৰবল যুগ নামি অহা দেখিবলৈ পাব ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো আপোনালোকৰ ভাল যোগাযোগ বৃদ্ধি পাবলৈ ধৰিব ৰাহু কন্যা ৰাশিত থকাৰ ফলত আপোনালোকে সকলো কৰ্মতে সফলতা অৰ্জন কৰিব পাৰিব ভাই ভনীৰ লগত সময় অতিবাহিত কৰিও আনন্দিত অনুভৱ কৰিব পাৰিব বিশ্বিক ঘৰত শনি একাদশ ঘৰত থকাৰ কাৰণে আপোনালোকৰ প্ৰেমত সমস্যা আহি পৰিব পাৰে বা প্ৰেমত কেতিয়াবা কেতিয়াবা আপোনালোকৰ বাধা আহি সেইকাৰণে আপোনালোকে অলপ চাই বুজি চলিবলৈ চেষ্টা কৰিব বা অকণমান সাৱধান হৈ চলিবলৈ চেষ্টা কৰিব বা অলপ চিক্ৰেট মেইনটেইন আপোনালোকে কৰিব লাগিব সামাজিক ক্ষেত্ৰত আপোনালোকৰ খ্যাতি বৃদ্ধি পাবলৈ ধৰিব আৰু ৰাজহুৱা কিছু কামত আপোনালোকৰ দায়িত্ব বৃদ্ধি পোৱাৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব যিকোনো কাম আপোনালোকে হাতত ল'ব বিচাৰিলে এই বৰ্ষত সুন্দৰভাৱে হাততো ল'ব পাৰিব পি নামৰ জাতক জাতিকাসকলৰ স্বাস্থ্যৰ কথা ক'বলৈ হ'লে স্বাস্থ্য আপোনালোকৰ আগতকৈ অনুকূল হৈ থাকিব যদিও আপোনালোকে স্বাস্থ্যৰ প্ৰতি কিন্তু অকণমান লক্ষ্য ৰখাটো বেয়া নহ'ব খোৱা বোৱাৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকে অলপ সতৰ্কতা অৱলম্বন কৰিব কিন্তু সন্তানৰ স্বাস্থ্য আগতকৈ উন্নত হৈ পৰিব পিতৃ মাতৃ স্বাস্থ্যৰো শুভ দেখিবলৈ পোৱা যায় স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ অধিক পৰিমাণে অৰ্থ ব্যয় নহ'ব এই বৰ্ষত প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ হ'লে প্ৰেমত আপোনালোকে অলপ চাই বুজি চলিবলৈ চেষ্টা কৰিব প্ৰেম আপোনালোকৰ প্ৰেমৰ মাজত যাতে তৃতীয় পক্ষ প্ৰৱেশ কৰিব নোৱাৰে তাৰ প্ৰতিও আপোনালোকে লক্ষ্য ৰাখিব লাগিব প্ৰেম বিবাহৰ যুগ আপোনালোকৰ আছে যদি আপোনালোকে ইচ্ছা কৰে আপোনালোকৰ বিবাহৰ সুযোগ সুবিধা নামি আহিব প্ৰেমৰ ক্ষেত্ৰত আপোনালোকে কথা কওঁতে কিন্তু অলপ সাৱধানতা অৱলম্বন নিশ্চয় কৰিব সামাজিক ক্ষেত্ৰত আপোনালোকে অলপ চিক্ৰেটকৈ ৰাখিবলৈ চেষ্টা কৰিব প্ৰেম শিক্ষাৰ ক্ষেত্ৰৰ কথা ক'বলৈ হ'লে শিক্ষাৰ মানদণ্ড আপোনালোকৰ উজ্বলি উঠিব কিন্তু শিক্ষাৰ কাৰণে আপোনালোকে কেতিয়াবা ক'ৰবাত কিছু কথা কওঁতে সংযম হ'বও লাগিব কেতিয়াবা আপোনালোকে কিছুমান কথা জানিও নোকোৱাটোৱেই থ নোকোৱাকৈ থকাটোৱেই মংগলময় বুলি ক'ব পৰা গৈছে শিক্ষাৰ কাৰণে দূৰ ভ্ৰমণ কৰিব বিচাৰিলে আপোনালোকে সুন্দৰভাৱে দূৰভ্ৰমণো কৰিব পাৰিব শিক্ষাৰ মানদণ্ড সামাজিক ক্ষেত্ৰত কিন্তু আপোনালোকৰ বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায় কেৰিয়াৰৰ ক্ষেত্ৰত বিশেষকৈ নিবনুৱাসকলৰ কাৰণে এই বৰ্ষটো আপোনালোকৰ কাৰণে সোণালী সুযোগ বুলিও ক'ব পৰা যায় এই বৰ্ষত যদি কিবা চাকৰি বাকৰিৰ কাৰণে আপোনালোকে আবেদন কৰিছে তেনেহ'লে আপোনালোকৰ কাৰণে শুভযোগ নামি আহিব আগতেই কৰি থোৱা কিবা কামৰো আপোনালোকে ভাল ফল এই দুহেজাৰ পঁচিছ বৰ্ষত লাভ কৰিবলৈ সক্ষম হ'ব অৰ্থ প্ৰচুৰ পৰিমাণে আপোনালোকৰ ঘৰত আহিব আৰু দৈনন্দিন কৰি থকা কামত চলি থকা সমস্যাও আপোনালোকে সমাপ্ত কৰি ল'ব পাৰিব আৰু কৰ্মময় জীৱনত আপোনালোকৰ দৰমহা বৃদ্ধিৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে যিকোনো আপোনালোকে কেৰিয়াৰৰ ক্ষেত্ৰত যদি ঠিকা ঠুকলি কৰা কাম কৰি আছে তেনেহ'লে সেই কামতো আপোনালোকে নতুন সংস্থাপন লাভ কৰিব পাৰিব বা নতুনকৈ আপোনালোকৰ ঘৰলৈ ভাল খবৰ আহিব কৰ্মৰ সূত্ৰে টকা পইচাৰ ক্ষেত্ৰৰ কথা ক'বলৈ হ'লে এই দুহেজাৰ পঁচিছ চনত পি নামৰ জাতক জাতিকাসকলৰ টকা পইচাৰ ক্ষেত্ৰত ঘৰলৈ অৰ্থ অহাৰ আগমন হ'বলৈ ধৰিব কিন্তু অবাধিক খৰচৰ মাত্ৰাও আপোনালোকৰ বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব টকা আপোনালোকে সঠিকভাৱে খৰচ কৰিবলৈ চেষ্টা কৰাটো এই বৰ্ষত অত্যন্ত দৰকাৰ কাৰণ কেনিবা খৰচ হৈ যাব অৰ্থ আপোনালোকে সেই অৰ্থ কেনি খৰচ হৈ যাব আপোনালোকে গমেই নাপাব সেইকাৰণে এটা উচিত ভাৱত আপোনালোকে খৰচ কৰিবলৈ চেষ্টা কৰিব এই বৰ্ষত অৰ্থৰ উপাৰ্জনৰ কাৰণে আপোনালোকে বিদেশ ভ্ৰমণো কৰিবলগীয়া হ'ব পাৰে বা ঘৰৰ পৰা বাহিৰ ওলাইও যাবলগীয়া হ'ব পাৰে কিন্তু ঘৰত অৰ্থ অহাৰ বাট আপোনালোকৰ এই বৰ্ষত দেখিবলৈ পোৱা যায় যিকোনো ক্ষেত্ৰত আপোনালোকে আগুৱাই যাব পাৰিব চাকৰিয়ালসকলৰ দৰমহা বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে কিন্তু তেওঁলোকৰো অবান্তিক খৰচৰ মাত্ৰা কিন্তু এই বৰ্ষত বৃদ্ধিৰ যুগ দেখিবলৈ পোৱা যায় বিয়া বাৰু ক্ষেত্ৰৰ কথা ক'বলৈ হ'লে পি নামৰ জাতক জাতিকাসকলৰ বিবাহৰ যুগ প্ৰচুৰ পৰিমাণে নামি অহা দেখিবলৈ পোৱা যায় এই বিয়াৰ ক্ষেত্ৰত ঘৰৰ ওচৰৰ মানুহে আপোনাক কিন্তু বহু প্ৰচুৰ পৰিমাণে সহায় সহযোগিতা কৰিব বিবাহ বা দৰা বা কইনাৰ ঘৰ ওচৰতে হ'ব পাৰে আপোনালোকৰ বিবাহৰ প্ৰবল যুগ আছে আগৰ পৰা বা বহুদিনৰ পৰা যদি বিবাহৰ কাৰণে আপোনালোক অপেক্ষা কৰি আছে তেনেহ'লে এই দুহেজাৰ পঁচিছ বৰ্ষটো আপোনালোকৰ কাৰণে অত্যন্ত শুভ বুলি মনা গৈছে বিয়াৰ কাৰণে আপোনালোকৰ সামাজিক ক্ষেত্ৰত বৃদ্ধি পাবলৈ ধৰিব লগতে আপোনালোকৰ ঘৰৰ পৰিৱেশো প্ৰবিত্ৰ হৈ পৰিবলৈ ধৰিব কোনো আত্মীয়ৰ পৰা আপোনালোকৰ মন আনন্দিত হৈ থাকিব আৰু আত্মীয়ৰ পৰা আপোনালোকে কিবা এটা শিকিব পাৰিব ভৱিষ্যতৰ কথা আপোনালোকে এই বৰ্ষত চিন্তা কৰিব পাৰিলে বেছি ভাল হ'ব যিকোনো ভৱিষ্যতৰ কাৰণে যদি কিবা কাম কৰিব বিচাৰে তেনেহ'লে এই বৰ্ষটো আপোনালোকৰ কাৰণে মংগলময় হৈ পৰিব বা এই বৰ্ষত আপোনালোকে কিবা কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰিব মামলা মোকদ্যমাৰ লগত জড়িত হৈ থকা লোকসকলৰ কাৰণে মধ্যম হিচাপে পাৰ হ'ব এই বৰ্ষটো শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত হৈ থকা লোকসকলৰ কাৰণে দূৰ ভ্ৰমণৰ প্ৰবল যুগ দেখিবলৈ পোৱা যায় আৰু লগতে পাবলগীয়া ধনো আপোনালোকে আদায় কৰি ল'ব পাৰিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আপোনালোকৰ মনটো উৎকণ্ঠা হৈ পৰিব পাৰে সেইকাৰণে অলপ সংযম কৰি ৰাখিবলৈ নিজকে চেষ্টা কৰিব সেই পৰিকল্পনা আপোনালোকে সিদ্ধি কৰিব পাৰিব কিন্তু দুই এবাৰ ভালকৈ ভবা শুনা নিশ্চয় আপোনালোকে কৰি ল'ব ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আপোনালোক জড়িত হ'ব বিচাৰে তেনেহ'লেও এই বৰ্ষত সুন্দৰভাৱে জড়িত হ'ব পাৰিব আৰু যোনসকল লোক ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত হৈ আছে তেওঁলোকেও এইবাৰ ভাল ফল দেখুৱাব পাৰিব নিবনুৱাসকলৰ কাৰণেতো আগতেই কৈছোঁ খুব সু সুন্দৰ যুগ বুলি ক'ব পৰা যায় বা এই বছৰটো আপোনালোকৰ কাৰণে নিবনুৱাসকলৰ কাৰণে খুব শুভ যুগ হ'ব ওচৰ চুবুৰীয়াৰ লগত থাকি ইমান বেয়া নাথাকিব আপোনালোকৰ বা আপোনালোকৰ ইমান হাই কাজিয়া দেখিবলৈ পোৱা নাযাব এনেও যদি এই বৰ্ষত আপোনালোকে ভ্ৰমণ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব ভ্ৰমণত এই বৰ্ষত আপোনালোকৰ একো অসুবিধা বা বাধা দেখিবলৈ পোৱা নাযাব ধৰ্মীয় ক্ষেত্ৰতো আপোনালোকৰ ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যায় এই বৰ্ষত সন্তানৰ কৰ্মত আনন্দিত কৰি তুলিব আপোনালোকক ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত হৈ থকা লোকসকলে নতুনকৈ কিবা ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে বিনিয়োগ কৰিব পাৰিব আৰু ব্যৱসায়ত উপাৰ্জনৰ মাত্ৰা আপোনালোকৰ বৃদ্ধি পাবলৈ ধৰিব নতুনকৈ যদি কিবা ব্যৱসায়িক পৰিকল্পনা আপোনালোকে কৰি আছে তেনেহ'লে সেই পৰিকল্পনা আপোনালোকে বছৰৰ প্ৰথম ভাগতেই আৰম্ভ কৰিব পাৰে দাম্পত্যৰ ক্ষেত্ৰতো সুখ শান্তি বৃদ্ধি পাবলৈ ধৰা দেখিবলৈ পোৱা যাব ঘৰত যদি কিবা নতুনকৈ মূল্যৱান সম্পদ আপোনালোকে ক্ৰয় কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে আপোনালোকে ক্ৰয় কৰিব পাৰিব ইয়াৰ বাহিৰে আপোনালোকে ঘৰত যদি গাড়ী মটৰো কিনিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে কিনিব পাৰিব ঘৰত যদি মাংগলিক অনুষ্ঠান কিবা অনুষ্ঠিত আপোনালোকে কৰিব বিচাৰে তেনেহ'লে আপোনালোকে অকণমান চকু ৰাখিব লাগিব কোনো লোকে আহি যাতে আপোনালোকৰ এই পৰিৱেশ বিনষ্ট কৰিব নোৱাৰে তাৰ প্ৰতি অকণমান আপোনালোকে লক্ষ্য ৰাখিব লাগিব পাবলগীয়া ধন আদায় কৰি ল'ব পাৰিব বছৰৰ প্ৰথম ভাগতেই সত্ৰৰ পৰা অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব লগতে মিছলীয়া বন্ধুবৰ্গই আপোনালোকক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিব পাৰে বা অবান্তিক খৰচৰ মাত্ৰা তেওঁলোকে বঢ়াই তুলিব পাৰে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলেও ব্যৱসায়ত অকণ চকু ৰখাটো বেয়া নহ'ব ব্যৱসায়ত অকণমান চকু ৰাখিলেই ভাল ফল আপোনালোকে দেখুৱাব পাৰিব যিকোনো সিদ্ধান্ত আপোনালোকে ল'ব বিচাৰিলে আপোনালোকৰ ঘৰৰ মানুহৰ লগত এই বৰ্ষত ভালদৰে আলোচনা কৰাৰ পিছতহে সেই সিদ্ধান্ত লোৱাটো অত্যন্ত দৰকাৰ হ'ব আপোনালোকৰ কাৰণে এই ভিডিঅ'টোত যদি আপোনালোকে কিবা অসুবিধা পালে তেনেহ'লে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ কাৰণে লৈ আহিম তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ